নমস্কাৰ মই দীপাঙ্কৰ ৰয় এণ্ড ব্লগছ অফ দীপাঙ্কৰ ৰয়ৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ আজিৰ এই ব্লগটোত মই আপোনালোকক লৈ যাম এটা খুব সুন্দৰ আহিবলগীয়া গানৰ শ্বুটিঙলৈ গানটোত কোন কোন আছে এণ্ড আমি তাত কি কি কৰিছোঁ এই গোটেইখিনি চাবলৈ এণ্ড কাৰ গান স্পেচিয়েলি এই গোটেইখিনি চাবলৈ আপোনালোকে মোৰ আজিৰ এই ভিডিঅ'টো চাব লাগিব গতিকে সময় নষ্ট নকৰাকৈ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এটা কথা দীপাঙ্কৰ দাস চেনেলটো পৰা ছাবস্ক্ৰাইব কৰি দিয়ক চবে হেল্ল' চ' আমি আমাৰ শ্বুটিং লোকেশ্যন আহি পালোঁ এতিয়া অলমষ্ট 6টা বাজে ৰাতিপুৱা 5টা বজাতে আহি পাইছিলোঁ কিন্তু মানে কি হ'ল পোহৰ নাছিলে চ' মই ভিডিঅ' বনাব নোৱাৰিলোঁ এতিয়া অলপ পিছতে আমাৰ মেকআপ হ'ব তাৰ আগতে আমি ব্ৰেকফাষ্ট কৰিম ব্ৰেকফাষ্ট কৰাৰ পাছত আমাৰ মেকআপ হ'ব মেকআপৰ পাছত আমাৰ শ্বুটিং ষ্টাৰ্ট হ'ব গানটোৰ বিষয়ে মই আপোনালোকক অলপ কৈ দিওঁ গানটো হ'ল ভৃগু কাশ্যপ ভৃগুদাৰ গান হয় আৰু আপোনালোকে চাগে শুনিছে আৰু এতিয়া অলমষ্ট মানে বহুতে ৰিলছ বনাই আছে এই গানটোৰ ওপৰত মাইনা এনেকুৱা নহয় চ' মই ছিৰিয়াছলি বিৰাট বেছি এক্সাইটেড আৰু বহুত বেছি নাৰ্ভাছ হৈ আছোঁ বৰ্তমান কাৰণ ভৃগুদাৰ গান মই ফাৰ্ষ্ট টাইম কৰিম আৰু তেখেতৰ গানত ডান্সটো থাকিবই চ' মই জেনেৰেলি ইমানকৈ ডান্স কৰা নহয় লাষ্ট থিয়েটাৰত কৰিছিলোঁ চ' যিমানখিনি পাৰোঁ আইল গিভ মাই 100% ধেন্টানান এইটো আমাৰ ব্ৰেকফাষ্ট ইয়াত আছে ভাত বইল দালি কণী আলু ভাজি আৰু নেমু টেঙা মই কিন্তু এনেকৈ ৰাতিপুৱা চিম্পলকৈ খাই ভাল পাওঁ আপোনালোকে কেনেকৈ খায় সেইখিনি মোক কিন্তু জনাব কমেণ্টত শ্বুটিঙৰ মাজত শুনা পালোঁ যে হাতী ওলাইছে চ' মই আৰু বলিন দৌৰি দৌৰি আহিলোঁ হাতী চাবলৈ কিন্তু আহি দেখা পালোঁ যে বহুত দূৰত আছে চ' মই জুম কৰিছোঁ আপোনালোকে চাগে দেখা পাইছে আৰু সেই ট্ৰেইনটো দেখা পাইছেনে ইমান ধুনীয়া লাগিছে ভিউটো বাবলুৱে মেকআপ দিছে বাবলু বৈশ্য বাবলুৱে খুব সুন্দৰ মেকআপ দিয়ে খুব নেচাৰেল মেকআপ দিয়ে বাবলুৱে মোক দুবৰীটো আমি লগ পাইছিলোঁ বাবলুৱে মোক দুবৰী চিৰিয়েলখন ৰঙত যোনটো বজি গৈছে তাতে মেকআপ দিছিলে খুব ভাল মেকআপ আৰ্টিষ্ট হয় সি হেল্ল' চ' মোৰ মেকআপ কমপ্লিট হ'ল এণ্ড এইটো মোৰ ফাইনেল লুক ফৰ দ্য ছং বহুত বেছি নাৰ্ভাছ হৈ আছোঁ কাৰণ ডান্স নাম্বাৰ জেনেৰেলি মই নকৰোঁ বাট আজি ডান্স কৰিম ৰিহাৰ্চেল হৈ গ'ল আমাৰ খুব ধুনীয়াকৈ শিকাইছে শচীনে চ' চাওঁ বাকী আপোনালোকে মোৰ ভিডিঅ'জবোৰ চাই থাকিব আৰু যদি ভাল পাইছে তেনেহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ' লিংকছবোৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বিৰাট ভাল লাগিছে বহুত বেছি জ্বালা দি আছোঁ বাট ভাল হ'ব আউটপুট সঁচাকৈ ডান্সিং ইমান বেছি ইজি নহয় মোৰ গোটেই চাই আছে আপুনি একদম ঘামি চামি মোৰ অৱস্থা বেয়া হৈ গৈছে প্ৰিয়মৰ লগত ফাৰ্ষ্ট টাইম মই ডান্স কৰি আছোঁ ছিৰিয়াছলি শ্বি ইজ এ ভেৰি গুড ডান্সাৰ আৰু তাৰ ওপৰত কৰিঅ'গ্ৰাফাৰ হ'ল শচীন চ' মই অলপ বেছি নাৰ্ভাছ হৈ গৈছোঁ বাট কৰি আছোঁ আপোনালোকে ফাইনেল আউটপুটটো চাব পাৰিব খুব সোনকালে ৰিলিজ হ'ব আই থিংক 5th January ৰিলিজ হ'ব চ' গুড উইচেছ দিব আমাৰ গানটোৰ কাৰণে যাতে গানটো ভাল কি হ'ব মোৰ চুলিখিনি পকা পকা মাস্ক পিন্ধি থকাজন হ'ল নিপন কলিতা ই মেকআপ আৰ্টিষ্ট হয় ই বৰ্তমান মোক এখন চিৰিয়েলত মেকআপ দি আছে খুব ভাল মেকআপ কৰে সি প্ৰিয়ম ৰিলছ বনোৱাত ব্যস্ত আপোনালোকে বাৰু মাইনা এনেকুৱা নহয় ৰিলছ বনাইছেনে যদি বনোৱা নাই তেনেহ'লে কিন্তু ৰিলছ শ্বুটিঙৰ মাজতে আছোঁ চাহ খাই আছোঁ খুব সুন্দৰ পৰিৱেশ একদম ধুনীয়াকৈ শ্বুটিং চলি আছে আমাৰ ভৃগুদাৰ গানৰ বিৰাট বেছি ভাল লাগিছে গানটোৰ পাৰ্ট হ'ব পাৰি কিনে ইমান ধুনীয়া হৈছে গানটো ছিৰিয়াছলি এইবাৰ মইতো ডেম চিয়'ৰ যে বিহু পিকনিক এভৰিৱেৰ এই গানটোৱে বজিব আৰু আপোনালোকে যিমান পাৰে ৰিলছ বনাব গানটোক শ্বেয়াৰ কৰিব আপোনালোকৰ মৰম আৰু
এই আমার আহি গল সব ব্লগার এক্সপার্টস আমি তাৰ পৰা আমাৰ একদম কপাল বুলি কব লাগিব দীপাংকৰ দাৰ লগত কাম এটা কৰি আছে ইমান ডাঙৰ হিট মাৰিব লাগিব তোমালোকৰ মৰমৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ আৰু সবৰ সবকে মোৰ ফালৰ পৰা গুড উইচেছ থাকিলে থ্যাংক ইউ সো মাচ থ্যাংক ইউ বাই বাই আৰু এটা কথা দীপাংকৰ চেনেলটো পা সাবস্ক্রাইব কৰি দিয়ক সবে এই চাওচোন কি হয় বাৰু ট্ৰাই কৰি আছো এনিৱেজ থ্যাংক ইউ সো মাচ আপোনালোকে বাৰু কমলা টেঙা খাই ভাল পায়নে কোনে কোনে খাই ভাল পায় মোক কিন্তু কমেণ্টত জনাবলৈ নাপাহৰিব এতিয়া শ্বুটিঙৰ মাজত আমি অলপ ব্ৰেক পালোঁ এণ্ড ঠাণ্ডাৰ বতৰত ইয়াতকৈ বেলেগ আৰু পল্লৱী কি কৰি আছা তুমি কোৱা কিডনেপ কৰিছা ছাগলীক এই চেচ কি নাম দিছানে নে নাম দিছা বোলে তুমি ৰসকি অ'কে শচীন বৰুৱা আমাৰ কৰিঅ'গ্ৰাফাৰ এণ্ড ডিৰেক্টৰ বলিনক চিন এটা বুজাই আছিলে কলিতাদাৰ হোটেল চন্দ্ৰপুৰত বলিন বিৰাট এক্সাইটেড হৈ আছে কাৰণ আজি আমাক ভৃগুদাই খুৱাইছে হাঁহৰ মাংস আউটডোৰ শ্বুটিং থাকিলে বহুত সময় বহুত মানুহ লগ পাওঁ আপোনালোকে আহে মোক ইমান মৰম কৰে ইমান ছাপৰ্ট কৰে মোৰ লগত ফটো ক্লিক কৰে তাৰ বাবে বহুত বেছি ধন্যবাদ সদায় এনেকৈ আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পাই থাকিম বুলি মই আশা কৰিলোঁ চ' এইখিনি আছিলে মাইনা এনেকুৱা নহয়ৰ বিটিএছ বিহাইণ্ড দ্য চিন থেংক ইউ চ' মাছ মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ভৃগুদাৰ এই গানটোক আপোনালোকে আপোনালোকৰ মৰম আৰু আশীৰ্বাদ দিব বুলি মই আশা কৰিম আকৌ আহিম আপোনালোকৰ ওচৰলৈ আন এটি নতুন ভিডিঅ' লৈ তেতিয়ালৈকে আপোনালোকে ভালে থাকক সুস্থ হৈ থাকক ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ হেপী নিউ ইয়াৰ